মূল্যবৃদ্ধিৰ ৰাম টাঙন নিৰ্বাচনী ফলাফল ঘোষণাৰ পাছতে অভাৱনীয় মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে ৰাজ্যবাসীক অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈকে সৰ্বত্ৰ এতিয়া মূল্যবৃদ্ধিৰ জুই জ্বলিছে বিশেষকৈ দৈনন্দিন লাগতিয়াল খাদ্য সামগ্ৰী পাচলিৰ দাম বৃদ্ধিত উপায়হীন হৈ পৰিছে সৰ্বসাধাৰণ জনতা সকলো জানি শুনিও শুই বহিয়েই এতিয়া বিয়াগুম যোগান বিভাগৰ লগতে কৃষি বিপণন পৰিষদে সময় কটাইছে চৰকাৰ প্ৰশাসনৰ নিলিপ্ততাত অতিষ্ঠ হৈ পৰিছে ৰাজ্যবাসী ৰাজ্যৰ প্ৰতিখন বজাৰতে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলিৰ দামে জুৰুলা কৰিছে জনতাক অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে শাক পাচলিৰ দাম শেহতীয়াকৈ শাক পাচলিৰ দামে জুৰুলা কৰিছে সাধাৰণ জনতাক আমি দেখুৱাইছো বৰ্তমানৰ মূল্য আৰু পূৰ্বৰ মূল্য বজাৰত এতিয়া প্ৰতি কিলো গাজৰ পটলত 70 টকা কেজিত ভাতকেৰেলা তিতা কেৰেলা প্ৰতি কেজিত 80 টকা 120 টকাকৈ বৃদ্ধি হৈছে বিট আৰু জলকীয়া ৰাজ্যৰ বজাৰে বজাৰে আছে আমাৰ সাংবাদিকসকল গ্ৰাউণ্ড ৰিপৰ্ট আগবঢ়াম এই মুহূৰ্তত জোৰহাটৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে গৌতম বৰা কলিয়াবৰৰ পৰা দিবাকৰ দাস আছে আমাৰ সৈতে গৌতম প্ৰথমে আপোনাৰ কাষলৈ আহিছো যোৰহাটৰ বজাৰৰ খবৰ ল'ম আপোনাৰ পৰা কি দেখিছে আপুনি গ্ৰাউণ্ডত উপস্থিত হৈ হয় নিশ্চয়কৈ জয়ন্ত চক যোৰহাটক জুইহাট নামেৰেও জনা যায় কেৱল মূল্য বৃদ্ধিৰ বাবে আৰু আমি যোৰহাটৰ যিখন বজাৰত উপস্থিত আছো যোৰহাটৰ শাক পাচলিৰ মূল পাইকাৰী বজাৰ নিউভিল ৰোড স্থিত অসমীয়া ব্যৱসায়ীসকলৰ দ্বাৰা পৰিচালিত এই বজাৰখন আৰু ইয়াতে মূল্য কিমান আমি জানিবলৈ বিচাৰিম দাদা অকণ দামখিনি ক'ব নেকি বিলাহী আজি কেইটকা বিলাহী আজি 80 টকা কেজি বিক্ৰী হৈছে আৰু পটল 80 টকা কেৰেলা 80 টকা দামকটি 80 টকা তিয়ঁহো 80 টকা 60 টকা পৰ্যন্ত বিক্ৰী হৈছে আৰু এইফালে আপোনাৰ হেৰি কুন্দুলিটো 80 টকা বিক্ৰী হৈছে আৰু গাজৰ 80 টকা বিক্ৰী হৈছে বন্ধাকবি 40 টকা বিক্ৰী হৈছে বেঙেনা 40 টকা বিক্ৰী হৈছে ৰঙালাও পাইকাৰী 25-30 টকা পৰ্যন্ত বিক্ৰী হৈছে মানে এতিয়া 50 টকাৰ তলত একো বস্তু নাই নেকি আপোনাৰ 50 টকাৰ তলত মোটামুটি আপোনাৰ বন্ধাকবিটো আছে আৰু বিচাৰিলে মেলিলে বেঙেনাটো পোৱা যায় জলকীয়া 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 60 টকা 80 টকা এনেকুৱা বিক্ৰী হৈছে কেজি কেজি হয় বৰ্তমান বন্ধাকবি মূল্য 50 টকাৰ তলত 40 টকা কেজি হৈ আছে যোৰহাটত আৰু তাক বাদ দি বতৰৰ যিখিনি পাচলি অৰ্থাৎ এতিয়া পটল কুন্দুলি ঠিক এইদৰে জিকা জিকা কেইটকা কৈছিলে জিকা 100 টকা 120 টকা পৰ্যন্ত বিক্ৰী হৈছে এক কেজি চাৰিটা জিকা উঠে উঠে এতিয়া কি কৰিব উপায়টো উপায় নাই নহয় উঠিলেও মই ডাঙৰ ডাঙৰ জিকাটোতো উঠিবই এতিয়াতো ৱেটটো আপুনি মিলাব নহয় আৰু আমাৰ লোকচানেই হয় এশ টকা কেজি তিয়ঁহটো গোটেই গ্ৰাম্যাঞ্চলৰ বিভিন্ন ঠাইত এতিয়া তিয়ঁহে তিয়ঁহ তো তাৰপিছত তিয়ঁহৰ দাম ইমান কিয় তিয়ঁহ কিমানত বিকিছে তিয়ঁহ এইখন বজাৰত আহিব লাগে যিমান সিমান নাহে প্ৰডাকশ্যনতকৈ যদি খোৱা মানুহ বেছি হয় দাম কিমান তিয়ঁহ এতিয়া 60 টকা বৰ্তমান 60 টকা কেজি হৈ আছে আৰু 20 টকীয়া তিয়ঁহ 60 টকা হ'লগৈ হয় হয় দামটো কি কেতিয়াবা বাঢ়িছে দামটো মানে মাজত আপোনাৰ দবাবিটা বৰষুণ দিলে তাৰপৰা ৰ'দ দিয়াৰ পিছত গছ যেতিয়া শুকাই গ'ল প্ৰডাকশ্যনটো কমি গ'ল আৰু কমি যোৱাৰ কাৰণে এনেকুৱা হাহাকাৰ সৃষ্টি হৈছে দামগুটি কিমানত বিক্ৰী আছে দামগুটি 60 টকাও হয় 80 টকাও হয় 100 টকাও কেতিয়াবা বিক্ৰী হৈ যায় হয় ধন্যবাদ জনাইছোঁ আৰু জয়ন্ত নিশ্চয় এটা আভাস পালে যোৰহাটৰ 80 টকাৰ তলত 70-80 টকাৰ তলত জুই জ্বলিছে যোৰহাটৰ বজাৰতো জুই জ্বলিছে গৌতম আপুনি দেখুৱাই থাকক সামগ্ৰিক পৰিৱেশ বজাৰত কলিয়াবৰৰ পৰা দিবাকৰো আছে আমাৰ সৈতে দিবাকৰ আপুনি কি প্ৰত্যক্ষ কৰিছে কেনেকুৱা দাম বজাৰত শাক পাচলিৰ নিশ্চয়কৈ মূল্যবৃদ্ধিয়ে এতিয়া কুঙা কৰিছে সাধাৰণ জনতাক আৰু দেখা গৈছে প্ৰতিখন বজাৰতে শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে তাৰ সমান্তৰালকৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যও বৃদ্ধি হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ কৰিতলৰ যি মঙলবৰীয়া সাপ্তাহিক বজাৰ মই দৃশ্য দেখুৱাম বজাৰ পোৱাৰ পৰা বজাৰ চলি আছে আৰু গ্ৰাহক বিক্ৰেতা আহিছে আমি ইয়াত কিছু বিক্ৰেতা আছে তেওঁলোকৰ মন্তব্য ল'ম আপোনাকৰ ইয়াত পাচলিৰ দাম জিকাৰ দাম কেনেকুৱা জিকাৰ দামটো পাইকাৰী আজি 70 টকা গৈছে খুচুৰা 80 টকা বেছি আছে পটলটো পাইকাৰী গৈছে 30 বডিটো আনিছোঁ 40 টকা কৰি নিশ্চয়কৈ ইয়াত এজন গ্ৰাহক আছে আপুনি এজন গ্ৰাহক আপুনি বজাৰ কৰিবলৈ আহিছে কি দেখিছে বজাৰ দামটো অলপ বেছি হৈছে কি ল'লে আপুনি পাচলি মই এতিয়া পটল ল'লোঁ বডিমাহ ল'লোঁ জিকা ল'লোঁ জিকা মই কেনেকৈ ল'লোঁ 80 টকা নিশ্চয়কৈ আমি পুনৰ দৃশ্য দেখাম মঙলবৰীয়া বজাৰ আৰু কিছু গ্ৰাহক আহিছে আমি তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম আপুনি বজাৰত আহিছে আজি বজাৰ কৰিব নহয় বজাৰত মূল্য বৃদ্ধি কি ক'ব চৰকাৰ কি ক'ব মূল্য বৃদ্ধি ৰোধ কৰিব লাগে নে নালাগে
ৰোধ কৰিব লাগে। নিবনুৱাসকলৰ অকণ কষ্ট হৈছে দিয়ক মূল্য বঢ়াৰ কাৰণে, সেইটোৱে আৰু। নিশ্চয়কৈ জয়ন্ত, আমি দেখুৱাইছো যে কলিয়াবৰ মঙলবৰীয়া বজাৰৰ পৰা য'ত গ্ৰাহকসকল আহিছে বজাৰ কৰিবলৈ, আৰু ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু কিমান সহিব এই বোজা, আৰু ৰাইজে কিমান সহিব মূল্য বৃদ্ধিৰ বোজা, সকলোফালে জুই চাই দাম। এতিয়া সংযুক্ত হৈ থাকিব আমাৰ সৈতে, আমাৰ আন কেইবাগৰাকীও সাংবাদিক সংযুক্ত হৈছে মঙলদৈৰ পৰা। এই মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত। নৱজ্যোতি, আপোনাৰ কাষলৈ আহিছোঁ। দৰঙৰ খাৰুপেটীয়াৰ বালুগাঁও বজাৰ, আৰু এইখন বালুগাঁও বজাৰ আচলতে কি দৰত বিক্ৰী হৈছে পাচলিসমূহ, সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। কৃষকসকল আছে, আমি দেখুৱাইছোঁ এয়া দৰঙৰ খাৰুপেটীয়াৰ বালুগাঁও বজাৰৰ দৃশ্য। আৰু এইখন বালুগাঁও বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি কৰা হয়, আৰু কৃষকসকলে উৎপাদিত যিসকল পাচলি, সেইসমূহ পাচলি এইখন বজাৰলৈকে লৈ আহে। কি লৈ আহিছে? বৰি আছে, বেগুন আছে, খীৰা আছে। কি দাম? বড়ি 40 কৈ আছে, খীৰা 25, বেগুন 20-25। এই বৰষুণে সব খাই গৈছে, অলপ অলপ আছে, এতিয়া বাঢ়িছে। বহু খেতি নষ্ট হৈছে, একৰ ভিতৰত 85-90 খেতি নষ্ট হৈছে, আৰু সেইবিলাক নষ্ট হৈ গৈছে। ফুলকবি কি দাম আছে? ফুলকবি ফুলকবি আমি 40-48 এনেকৈ বিক্ৰী কৰি আছোঁ। ফুলকবি খৰচ এইটো আমাৰ এক বিঘা মাটিত আমাৰ খৰচ গেছে 45,000 টকা। এক দুই গাড়ী গোবৰ গেছে, সাৰ গেছে, খেতৰ নিৰণি গেছে, বাহা কিনিছোঁ, কুটি চুটি বনাই কানি আমি দিছোঁ। আমাৰ প্ৰায় 45,000 টকা খৰচ হৈছে। আমাৰ খৰচ হোৱাতে আমি বিক্ৰী কৰিছোঁ, আৰু একদম আৰু বাতাস মাৰিলেও, বতৰ মাৰিলেও যে বতৰত বহুত ক্ষতি হৈ গৈছে। একদম মানে খৰচ হিচাপত যিটো দাম পাব লাগে, খৰচ হিচাপে পোৱা নাই। আমি ইমান খৰচ পোৱা নাই। এক বিঘা মাটিত আমি ইমান খীৰা উঠিছে, কিমান উঠিছে, এইটোতো আমাৰ খৰচ আছে তো। আমি ইমান খৰচ কৰি ইমান পইচা নাপাওঁ। আমি কি লৈ আছে দাম? নেচৰা দাম কি কৈ আছে? 42-45। আপোনালোকে খেতি কৰে, কিমান বিঘা খেতি কৰিছে? হা, কিমান বিঘা খেতি কৰিছে? 4 বিঘামান কৰিছে। কিমান উৎপাদন হৈছে এতিয়া? মাল বেকা হৈ গৈছে না, আগত আছিল, ইমান উৎপাদন কম হৈছে। যিটো বছৰটো যিখিনি খেতি কৰে পাৰ বিঘা যি খৰচ হয়, সেই খৰচটো ওলায়নে? হা ওলায়। কিমান কিমান খৰচ হয় এক বিঘা মানে? আমাৰ 30-35,000 টকা খৰচ হয়। খৰচ হয় এই হিচাপত আপুনি উৎপাদন হয়? দামটো ঠিকে পাই আছে? ঠিকে পাইছে। তো নিশ্চয়কৈ পুনৰ কৈছোঁ যে এইখন পাইকাৰী বজাৰ, আৰু এইখন পাইকাৰী বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি কৰা হয়। উৎপাদিত যিসকল কৃষক, যিসকল কৃষকে পাচলিৰ খেতি কৰে, আৰু এইসকল উৎপাদন কৰা যিসকল কৃষক, সেই কৃষকসকলে এইখন বজাৰলৈকে বিক্ৰীৰ কাৰণে লৈ আহে। বৰ্তমান লোকসভা নিৰ্বাচনৰ পিছতে এতিয়া আকাশলংঘী হৈছে শাক পাচলিৰ মূল্য। তেনে সময়তে এইখন অসমৰ এখন বৃহৎ পাইকাৰী বজাৰ, খাৰুপেটীয়াৰ বালুগাঁও বজাৰ, এইখন বজাৰত আচলতে এই ধৰণে পাচলিসমূহ বিক্ৰী হৈছে। এইটো মাইথান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। আৰচি পৰিণতিয়েই হৈ পৰিলহেঁতেন অন্য। যোৰহাট জিলা বিজেপিত যে সংঘাত আছে, সেই কথা পুনৰ পোহৰলৈ আনিছে এটা ফেচবুক পোষ্টে। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে তিনিগৰাকী লোকে গুৰুলা গুৰুলকৈ মাৰ খোৱাৰ কথা ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিছে এগৰাকী বিজেপিৰ কৰ্মীয়ে। এই পোষ্টতে আকৌ মন্তব্য দিছে জ্যেষ্ঠ বিজেপি নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈয়ে। যোৰহাটত ক'লা ল'ৰা, বগা ল'ৰা আৰু এগৰাকী অনা অসমীয়া লোকক প্ৰহাৰ কৰা বুলি প্ৰচাৰ চলোৱা এই ফেচবুক পোষ্টে বিজেপিৰ ভিতৰচৰাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। যোৰহাটৰ পৰা গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট। চৌবিশৰ পৰ্যালোচনা হব 26-ত। 26-ত ফলাফল শূন্য বিধায়কে 26-ত হেৰুৱাব টিকট। টিকট হেৰুৱাবলগীয়া বিধায়কৰ তালিকাত কোন কোন আছে? ঘোষণা হল দেশৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল।
দেশের নির্বাচনী ফলাফল ঘোষণার পিছতে আরম্ভ হয়েছে প্রতিটি রাজনৈতিক দলের পর্যালোচনা। বিজেপির প্রদর্শনক সুখী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। 14 সংসদীয় সমষ্টির 3 সমষ্টিত জয়লাভ নকরিলেও 126টা বিধানসভা সমষ্টির 94টাতে অগ্রগতি লাভ করলে বিজেপিয়ে, অথচ বিজেপির প্রত্যাশা আছিল 80টা মানহে। যোরহাটত আমি আগতেও ভাল নকৰো, আমি খুব সম্ভব 10টা সিটর আমার 6টাতে আমি হারিছিল, গতি সেইটো সিট আগৰ প্রায় আমার টান লক্ষ্য 95 লক্ষ্য। হস্ততাঁত বস্ত্র দপ্তরের কেন্দ্রীয় মন্ত্রীর দায়িত্ব গ্রহণ করিলে গিরিরাজ সিংহে, একেলগে হস্ততাঁত বস্ত্র দপ্তরের রাজ্যমন্ত্রীর দায়িত্ব গ্রহণ করিলে পবিত্র মার্ঘেরিটাই, দুইকে অভিনন্দন জানালে আন এগারী কেন্দ্রীয় মন্ত্রী পীযূষ গোয়েলে। এয়া পবিত্র মার্ঘেরিটা, বিদেশ মন্ত্রণালয় আর হস্ততাঁতর রাজ্যিক মন্ত্রীর দায়িত্ব লাভ করে নিজের কার্যালয়ত উপস্থিত হওয়াত অভিনন্দন জ্ঞাপন করেছে গিরিরাজ সিং। হস্ততাঁত বস্ত্র দপ্তরের দায়িত্ব গ্রহণ করলে গিরিরাজ সিংহে, কেন্দ্রীয় মন্ত্রীর দায়িত্ব গ্রহণ গিরিরাজ সিংহর, আর একেলগে হস্ততাঁত বস্ত্র দপ্তরের রাজ্যমন্ত্রীর দায়িত্ব গ্রহণ করলে পবিত্র মার্ঘেরিটাই, দুইগী মন্ত্রীকে অভিনন্দন জ্ঞাপন করা হয়েছে। পাঁচ জুনের পর সন্ধানহীন হয়ে আছে জামুগুড়িহাটর ভরলি চাপুরীর তিনিগীক কিশোরী, একে গাঁর তিনিগী কিশোরী সন্ধানহীন হওয়াত অঞ্চল সৃষ্টি হয়েছে তীব্র চাঞ্চল্য। পাঁচ জুনের বিয়লি ঘরের উলাই গই আজি পর্যন্ত ঘরলে উভতি অহা নাই তিনি কিশোরিয়ে। ভরলি চাপুরী গাঁর 14 বছরীয় আসমা খাতুন, মাইনা খাতুন আর 15 বছরীয় সারুফা খাতুনের নিরুদ্দেশ সন্দর্ভত ইতিমধ্যে জামুগুড়ি আরক্ষী থানাত এজাহার দাখিল করেছে পরিয়ালে। কোনো দুষ্ট চক্রর কবলত পড়ার সন্দেহ করেছে স্থানীয় রাইজে। আনহাতে এটা পুখুরীর পারত এগারী কিশোরীর কাপড় উদ্ধার হওয়াক লৈ সৃষ্টি হয়েছে রহস্যর। একে গাঁরে তিনি কিশোরী নিখোঁজ হওয়া তীব্র চাঞ্চল্য সৃষ্টি হয়েছে। তিনিগী কিশোরীর কোনো সন্ধান এই মুহূর্তে লাভ করবা নাই। পাঁচ জুনের পরাই সন্ধানহীন হয়ে আছে একে গাঁরে তিনিগী কিশোরী, ঘরের উলাই গই আজি পর্যন্ত ঘরলে উভতি অহা নাই। ভরলি চাপরি গাঁর 14 বছরীয় আসমা খাতুন, মাইনা খাতুন আর 15 বছরীয় সরুফা খাতুনের নিরুদ্দেশ সন্দর্ভত ইতিমধ্যেই জামুগুড়ি আরক্ষী থানাত এজাহার দাখিল করেছে পরিয়ালে। কোনো দুষ্ট চক্রর কবলত পড়ার সন্দেহ করেছে স্থানীয় রাইজে। এটা আমার সন্দেহ বলে লোড়াবিলাকে লই গেছে নাকি লই, সেটাতো নেজানো কোনটো লোড়া, মই জানিলে তো ভালে আছিলে, কত গেছে কি করেছে এটাও খবর পাওয়া নাই। কত গেছে আমি এটা কব নোৱাৰো, বিচারি পোৱা নাই, আজি 6 দিন হয়ে গেল বিচারি আছো, একো খারাপ শব্দ পোৱা নাই, তো ফোনও অহা নাই। আর ধরক এতিয়া নারী কোনোবা বিক্রি করবলে লৈ গৈছে নাকি, মানুহে এনে বিক্রি করে দিলে মুখত কিবা এটা লগাই লৈ গৈছে, কিবা পাইছে কাপড় কানি পাইছে, কিবা পাইছে সকল বিচারি আছে, এতিয়ালৈকে আজি 5 দিন 6 দিন 7 দিন হয়ে গেছে বিচারি পোৱা নাই। এতিয়া আমি আরক্ষীর ওসর আরো আমি আপত্তি জানাইছো যে ছোৱালীখিনি আমার ঘরের ওসর লাগে, যিখিনি বিচারি যাতে আমি পাওঁ। ধনেশ্বর কলিতা আমার স্থানীয় সাংবাদিক, ধনেশ্বর কলিতার সাথে সংযুক্ত হয়েছো এইখানে মুহূর্তত। তিনিগী কিশোরী ধনেশ্বর কেনেদরে নিখোঁজ হল, আরক্ষীয়ে এতিয়াও কোনো সুখুত্র উলিয়াবা নাই যাওয়া পাঁচ জুনের পর, একে সময়তে এটা পুখুরীর পারত এগারী কিশোরীর কাপড়ও উদ্ধার করা হয়েছে, কি রহস্য আছে ইয়ার আড়ত? হয় জগদীশ, শোণিতপুরের যে জামুগুড়ি, জামুগুড়ি হাটর ভরলি চাপুরীর পরায় একদিনায় তিনিগীক কিশোরী হঠাৎ সন্ধানহীন হয়ে পড়ে। পাঁচ জুনের বিয়লি তিনিগী কিশোরী একেলগে উলাই গেছিল আর তার পিছত ঘরের উলাই যাওয়ার পিছত কিন্তু এই কিশোরী তিনিগী কিন্তু আজিলেক ঘরলে উভতি নাহিল, যার কারণে চিন্তিত হয়ে পড়েছে এই তিনিগী কিশোরীর পরিয়ালবর্গের অঞ্চলটির রাইজ।
ইয়াত জয়ন্ত এটা কথা কব লাগিব, পাঁচ জুনের দিনা যেতিয়া এই কিশোরী কেজনী উলাই গৈছিল, মই নাম কেটা কই দিছো, এই যে ভরলি চাপরির কিশোরী আসমা খাতুন, ময়না খাতুন আর সরফা খাতুন, এই তিনিগৰাকী যুবতী ঘরেরপা বিয়লি উলাই গৈছিল। উলাই যাওয়ার পিছত হঠাৎ এই ছোৱালী কেজনী নিরুদ্দেশ হয়ে পড়ছিল, কিন্তু সেই পাঁচ জুনের দিনাই গাঁর একটা পুখুরীর পারত এগারী যুবতীর পিন্ধি থাকা কাপড়জোর উদ্ধার করেছিল রাইজে আর পরিয়ালবর্গ। ইয়াত এতিয়া রহস্য বা চাঞ্চল্যর সৃষ্টি করেছে যে কারণ এই ছোৱালী কেজনী নারী শরদে সরবারীকারীর কবলত পড়ছে নেকি, নে কোনোবাই এই তিনিগৰাকী যুবতীক নারী সরবরাহী যে চক্র, এই চক্রক বিক্রি করা হয়েছে নেকি, ইয়াকে লৈ কিন্তু এতিয়া গাঁওখনত চর্চা চলিছে। কারণ হঠাৎ একদিনাই তিনিগৰাকীকৈ এই যে কিশোরী তিনিগৰাকী হঠাৎ নিরুদ্দেশ হয়ে পড়ছিল আর ঘরেরপরা উলাই যাওয়ার পিছত এই কিশোরীগৰাকী আরক্ষীয়ে কেনেদরে সন্ধান উলিয়ায় তিনি নিরুদ্দিষ্ট কিশোরী সেয়া লক্ষণীয় হব পরবর্তী সময়ে। ধনেশ্বর, ধন্যবাদ জ্ঞাপন করছো আপনার। আর ইয়ারে সময় হল লাইভ আওয়ারের বিদায় লওয়ার। নমস্কার।